भुटान जोङो भुटान हादरनि थाखाय आरज खालामनि जाहाते इन्डिया आरो भुटानजों मोजां सोमोन्दो थाबाय थायो मेन उद्देश्य आरज खालामनो थांनायनि सिगां आरज खालामनायाव बोलो मोननाय बायदि जथेष्ट मिस्त्रिनि राव जोङो रायज्लायनि এই সময়ত আমি আমাৰ যি দেশ এই দেশখন মানে যোনে চলাই আমাৰ লিডাৰবিলাকৰ কাৰণে আমি আহক আমি প্ৰাৰ্থনা কৰিম হেল্ল' লগৰ নোংমনক আমি দিনৰ বি ভিডিঅ'হাই গিবিয়াওনো বৰাইবাই আৰু না গোটেইখন মোনচে ভিডিঅ' লানা ফেলাবাই লগৰ ভূটান প্লেয়াৰত থাকে একদম লগৰ নাইলংবাই থাকে আলিং দিনি দিনি সা সফিনিয়ালাইনে ফৈগাছিনো মানে ষ্ট্ৰং নে দাছে প্ৰাৰ্থনা ৰিকুৱেষ্ট আছে ইয়াতে সাত নং বিটিনি বেপ্টিষ্ট মণ্ডলীৰ পৰা দেইমু ইছলাৰী আজি 15 তাৰিখ তেওঁ আমাৰ চি এম হস্পিটেলত অপাৰেশ্যন হ'বলৈ গৈ আছে এই অপাৰেশ্যনটো যাতে সাকচেছ হয় ইয়াৰ কাৰণে প্ৰাৰ্থনা ৰিকুৱেষ্ট কৰা হৈছে শালেৰাম নাৰ্জাৰী তেওঁ তেখেতে আমটিকা এৰিয়াৰ পৰা তেওঁ এন চি হয় বেমাৰ আৰু বিবি চিনি সিঙাও থানালৈ ঈশ্বৰী খামানি মাওকৰা নোংমন আৰু দিনেনি বে প্ৰেয়াৰ ফৰ পিচ এণ্ড হাৰমনিকৌ গোনাংচি থানালৈ সপিনো হানাই দাব দাব মণ্ডলীনি কথায়াৰি নোংমন নোংমন বয়খৌবো যিশুনি মুঙাই আগ পড়াইনি মুঙা মুংসেনি থাকাই দাজিং গাছি যেব্লাইব আরজ খালামনায় বাক নাইজন নংসর্ণ নামনি নাঙ্গফরখৌ মিথি হদে ঈশ্বরা গাউনি রাও পরাইগ্রা আর খনা সংগ্রা সাফ্রমনি বসাও থানারে বরহতং যেন খুলা ভাবে ঈশ্বরনি রাও খ কথা নে মনে যেন খুলা ভাবে ঈশ্বর ক খলম নে মনে জং বে ব্যক্তি পুনি থাকাই আরজ কালামনি যেন ঈশ্বর যেন গেনে খমানি মাও আর যেন জামনি ইউন জলাই প্রা যেন বংনে হায় জামনি বিমা বিপ্রা প্রার্থনা খালামনি দারই আরজ খালামনি গোনাংচি আর যেন আরজ খালামোলা মানে যেন খালামো অ ঈশ্বর যেন খাতি সম্বন্ধ লানো থাকাই গবনফরক হেফাজত করে থাকাই গবনফরি শান্তি নি থাকাই যেন আরজ খালামো জানে বুঁদে ফাই দিনে যেন আরজ খালামনি যাই যেন বিদা ফুঁবাই ভুটান থানায় ব্যক্তি পরে থাকাই যেন আরজ খালামনি বে ভুটান থানায় ঈশ্বরের খামানি মাউকা পরে থাকাই যেন আরজ খালামনি যেন বইব
बासाय जानायखौ मोननो हायो खौबोनि गेदेर बारखौ आजावनानै बिसोरखौ खुला बाबै ईश्वरनि रावखौ खोथानो हायो आरो बेखौ प्रशंसा खालामनो हायो आङो दिनै बे ईश्वरनि रावखौ बुंनानै आङो बेयावनो दोनथ'बाय हामबायसै এই সময়ত আমি আমাৰ যি দেশ এই দেশখন মানে যোনে চলাই আমাৰ লিডাৰবিলাকৰ কাৰণে আমি আহক আমি প্ৰাৰ্থনা কৰিম সিহঁতক যেন ঈশ্বৰে সহায় কৰে ঈশ্বৰৰ সহায় পাই পিনি আমাৰ কাৰণে যেন উন্নতিৰ কাম কৰিব পাৰে লগতে আমাৰ মাজত যেন শান্তি বজাই ৰাখিব পাৰে ইয়াৰ কাৰণে আমাৰ পলিটিকেল লিডাৰ্ছবিলাকৰ কাৰণে আমি প্ৰাৰ্থনা কৰিম লেটছ প্ৰে for our most neighboring country, Bhutan. Jingo Bhutan hadorni thakai aroz kalamni. जहाँ इंडिया आरो भूटान जों मोजां सोमोन्दो थाबाय थायो भूटाना गंसे पीसफुल कंट्री बिया जेनो शांतिये थानानै धोरोम सिबिनो मोनो आरो बेयाव थानाय ख्रिस्ट' सिबियारिफ्रा जाहाथे रैखाथि मोनो आरो ख्रिस्ट'नि अननायखौ गुबुननो साखि होनो हायो सुरा टाउन बाप्टिस्ट चार्चनि दैदेनगिरि आरो फोथायारिफोरनि थाखाय आर'ज खालामनि जेन' बिथांमोना बे भुटान हादरनि गोजोन आरो शान्तिनि थाखाय आर'ज खालामबाय थानो हायो बिथांमोननि मोजांनि थाखाय खामानि मावबाय थानो हायो बेनि थाखाय जों बिथांमोननि थाखाय आर'ज खालामगोन I'm going to go to the hospital.